এইটো হ'ল আমাৰ মেঘালয় ট্ৰিপৰ ব্লগ। এইটো ভিডিঅ'ত চব দেখুৱাইছে মেঘালয়ত আমি কি কৰিলোঁ। হোপ আপোনালোকে ভিডিঅ'টো চাই বহুত ভাল পাব। আমি মানে কালি নিব লগা বস্তুখিনি এতিয়াই মানে বনাই থৈছোঁ, ৰাতিতে আৰু বনাই থৈছোঁ ইয়াতে। ইয়াতে কি বনাই আছে? ইয়াতে মাংস আৰু অকণমান পিছত পোলাও বনাম। আৰু এইফালে মায়ে বনাই থৈছে পোলাও, মানে ৰাতিপুৱা মানে সেই কৰি সিজাব আৰু এতিয়া আমি আহি গাড়ীত উঠিলোঁ। গাড়ী মানে আমাক ৰখি আছিল সিহঁতে অলপ সময়, আৰু আগফালে বহিছে মাহঁত, ইফালে বহি লৈছে আৰু এইফালে জুইয়ে হাই কৰি দিছে। এইফালে মাইনো দেখিছেনে, সিহঁতৰ ফূৰ্তি মানে একদম। আৰু ইয়াতে আমাৰ জাৰ্ণি ষ্টাৰ্ট হ'ল আৰু এনজয় কৰক। আমি আধা ৰাস্তা যাই পোৱা নাই। এইফালে টোপনি দেখিছেনে, সিহঁতৰ টোপনি মানে একদম লাল কাল দেখাই, মানে একো গমেই পোৱা নাই মানে কি হৈ আছে পৃথিৱীখনত। টোপনি খালি টোপনি মেইন আৰু মানে। আৰু এইফালে আমি খানাপাৰা পালোঁ। খানাপাৰা আৰু এইটো আমাৰ পাইলতে গাড়ী চলাই আছে একদম মনোযোগ দি কিনে। আৰু চাওক ইয়াতে অকণমান সোমাই গাড়ীত তেল ভৰালে, তাৰপিছত আকৌ আমাৰ জাৰ্ণি ষ্টাৰ্ট হ'ল। আকৌ ইহঁতে টোপনিত মানে ষ্টাৰ্ট কৰি দিলে। মই এনেকুৱা যি টোপনি যোৱা নাই বৰ্তমানলৈকে, মানে মোৰো টোপনি লাগিছে, তথাপিও আৰু মই যিমান পাৰোঁ মানে ভিউটো এনজয় কৰিব চেষ্টা কৰিছোঁ। এতিয়া মানে 7টা বাজিছে আৰু ৰাতিপুৱা, আৰু আমি বহুত সোনকালে ওলাই আহিছোঁ ঘৰৰ পৰা। আৰু এয়া হ'ল বৰাপানী, এইটো বিল বুলি কয়, আৰু সেইটোৰ ভিউটো এনজয় কৰি আছোঁ। আৰু বহুত ধুনীয়া ইয়াৰে মানে কি ক'ম আৰু, গোটেই পৰিৱেশটো ইমানেই ধুনীয়া। মোৰ মানে আমাৰ গুৱাহাটীখনত মানে যাব আৰু মন নাযায়, মানে ইমান ধুনীয়া পৰিৱেশ, ফ্ৰেছ এয়াৰ বুলি ক'ব লাগিব। তাৰপিছত মই অকলে অকণমান কি কৰোঁ মানে কেমেৰাটো লৈ অলপমান হাঁহিলোঁ, কিবা কৰিলোঁ। তাৰপিছত এইফালে মাও বহি আছে, আৰু এইটো দেখিছোঁ ইমান লাইক কি ক'ম আৰু, একদম চাহ বাগিচাবিলাক আছে ইয়াতে। ধুনীয়া পৰিৱেশ, একদমেই ধুনীয়া পৰিৱেশ আৰু ফ্ৰেছ অক্সিজেন, মানে কি ক'ম আৰু। তাৰপিছত মই আৰু কিবা কিবি গছিপ কৰি আছোঁ অকলে, কাৰণ বেছিভাগ মানুহে কি হৈছে টোপনিয়ে গৈছে। আৰু আমি ইয়াত সোমালোঁ, এলিফেণ্ট ফল আছে ইয়াতে আমি সোমালোঁ। ইয়াতে টিকট কাটিব লাগে, মানে অকণমান কিবা কিবি সুধি আছে ইয়াতে কেইজন মানুহ আছে কি আছে, আৰু মানে ইয়াতে অলপমান যিহেতু খাচী মানুহ, অকণমানতো আমাৰ অসমীয়াত কথা নকয়, অলপমান হেৰি আছে। তাৰপিছত আমি ইয়াতে আহি পালোঁ মানে, আৰু কিবাকে এইটো মায়ে নুমিলে মানে, আৰু আমি সেইখন গাড়ীতে আহিছোঁ। আৰু এইফালে ইহঁত আছে, ইহঁতো ভাগৰীয়া হৈছে, প্ৰায় মানুহ ভাগৰীয়া হৈ গৈছে। আৰু ময়ে যি ভ্লগিং কৰি আছোঁ, আৰু ভাবিলোঁ ইহঁতৰ ওচৰত আহি অকণমান খবৰ খাতি লোৱা যাক, কেনেকুৱা ইহঁতৰ মানে অৱস্থা কেনেকুৱা। ৰিয়ানৰ অৱস্থা এইফালে মাহিবা খালি খাৱা বস্তু মানে খাৱাৰে চিন্তা। আৰু তাতে এইফালে আমি যাব ওলাইছোঁ মানে বাথৰুম ডাউন, বহুত টাইমে মানে ধৰি ৰাখি আছোঁ, আৰু তথাপি এতিয়া মানে বাথৰুম বিচাৰি আছোঁ। আৰু ইয়াতে ওচৰতে আছে, কিন্তু বহুত পৰিপাটি এণ্ড ডিচিপ্লিন, চাফ চিকুণতাখিনি আছে। আৰু কাৰণ যিহেতু টিকেট ভালেখিনি লয়, সেইকাৰণে সেই হিচাপত সিহঁতে ভালকৈ মেইনটেইন কৰিছে হাইজিনটো। তাৰপিছত ইয়াতে টেবুল মানে আছেই পাৰাই, খালি চাফ চিকুণ কৰি আপোনাৰ সেইটো নিজৰ দায়িত্ব কেনেকৈ চাফ কৰি ৰাখিব লাগে। আমি ভাবিলোঁ অকণমান আমি খাই লওঁ। আমি কিন্তু ইয়াত লেতেৰা কৰা নাই, যিখিনি লেতেৰা হৈছে আমি নিজৰ হেৰিত পলিথিনত বান্ধি লৈ আহিছোঁ। কাৰণ আমি নিজৰ ঘৰখন যেনেকৈ চাফা কৰি ৰাখোঁ, বাহিৰত গ'লে কিবা এটা চাফা কৰিব লাগে। তাতে এইটো টুৰিষ্ট প্লেচ হয়, ইয়াত অসম বুলিয়েই নহয় আৰু বেলেগ ৰাজ্যৰো বা বেলেগ কোনোবা দেশৰো মানুহ আহিব পাৰে। তো ভাল এটা নৰ্থ ইষ্টৰ ভাল অপিনিয়ন এটা থাকিলে ভাল হয়। আৰু এইফালে আমি লৈ ল'লোঁ ব্ৰেড আৰু জেলি, তাৰ লগত কণী আছিলে, কাৰণ চাহটো আই ৱাজ ক্ৰেভিং ফৰ টি। এইফালে জুইয়ে বোলে খাব নোৱাৰে, বমি হৈছে। এইফালে মাৰ অৱস্থা দেখিছে কি হৈছে মানে। তাৰপিছত আমি কিবাকে ফুৰিব আহিলোঁ, মাও আহিছে, চবেই আহিছোঁ বাৰু। ফ্ৰেছ হ'ল যেতিয়া অকণমান গা চা ভাল লাগিল চবৰে। একচুৱেলি ইয়াৰ ফালে আছে এলিফেণ্ট ফল, ইয়াতে মানে খাচী ড্ৰেছ পিন্ধোৱা হয়, পইচা লয় বাৰু, পইচা ভালেখিনিও লৈ পিনে খাচী ড্ৰেছ পিন্ধাই, সেয়া মই মানে কৈ আহি আছোঁ। ইয়াতে বোলে পিন্ধিব, মই পিন্ধা নাই অৱশ্যে, মই এইবিলাক ইমান ভাল নাপাওঁ। এই জুই জিত কৰি আছে ইয়াতে কাপোৰ পিন্ধা। আৰু এইফালে ইহঁতক খাচী কাপোৰ পিন্ধোৱা ষ্টাৰ্ট কৰিছে, দেখিছেনে কি পিন্ধাইছে। এইবিলাকৰ বা নাম কি নাজানো অৱশ্যে, জাষ্ট দেখি ভাল লাগিছে বাৰু। এটা আমাৰ অসমীয়া সাজতকৈ বেলেগ অকণমান জ্ঞান থকাটো দৰকাৰ হয়, কি বুলি কয় এইবিলাক। চ' আমি যিমান পাৰোঁ জ্ঞান ল'বলৈ চেষ্টা কৰিব লাগে, সেইকাৰণে অকণমান ফুৰিব লাগে। এইফালে আমি আহি গ'লোঁ এলিফেণ্ট ফলছ চাবলৈ। এইটো ৱাটাৰফল হয়,
এইখিনি জেগাত আহিলে অকণমান সাৱধান হ'ব লাগে কাৰণ বহুত স্লিপাৰী হয় যিহেতু পানী থাকেই আৰু বহুত মানুহ অহা যোৱা কৰিয়ে থাকে মই কিন্তু ভিউ আৰু যিটো এটা ফিল হয় আৰু ইমান ধুনীয়া মানে লাগে মানে পৰিৱেশটো কি ক'ম আৰু যেন ইয়াতে থাকি যাওঁ মানে কি ছাৰাউণ্ডিংটো ইমান ধুনীয়া মানে বৰ মজা লাগে দেই আমাৰ গুৱাহাটীতকৈ মানে একদমেই মানে কি ক'ম আৰু ভেৰি পিচফুল মোৰ মানে খং উঠিছে আৰু এনেকৈ থাকে আমাৰ আব্বাটো য'ত নাযায় আৰু ক'ত খং উঠিছিল চেন্নাইত যাওঁতেও ফুৰবেংগা পাৰ্কত গৈছোঁ শান্তি নেদেই পানী থাকে শুনিলে নে এক্সপেৰিয়েঞ্চ তাৰপিছত ইয়াতে আমি কেইখনমান ফটো তুলিলোঁ ইয়াতে মানে বাঁহ বেতৰ সঁজুলিবিলাক এনেকৈ বনাইছে হেণ্ডক্ৰাফ্ট আৰু ইহঁতৰ বেগ আছে আৰু কিবা কিবি বনাইছে বৰ ধুনীয়া ধুনীয়া দেই ট্ৰেডিশ্যনেল এইবিলাক আৰু বস্তু তাৰপিছত আমি ইয়াতে জুলনাত উঠিলোঁ মানে যিহেতু কিছুমান পাৰ্কত গ'লে আমাক খেদি দিয়ে আমি ডাঙৰ হৈছোঁ কাৰণে ইয়াতে উঠিব দিছে দেখোন সেইকাৰণে ভালেই লাগিল বাৰু সেইকাৰণে উঠিয়ে ল'লোঁ তাৰপিছত আমি ইয়াতে আহি পালোঁ এইটো ৱাটাৰফল ডাম্পেপ ভেলী তাত একদম 0 ডিগ্ৰী টেম্পাৰেচাৰ আছিলে আৰু ইয়াৰ জেগাবিলাকৰ নামবিলাক ইমান টান মানে মাতিবই নোৱাৰি আৰু ইয়াৰে দেখিছেনে কিমান কুঁৱলী ব্লগিঙত ভাল লাগছে এইগিলাখান বমিৰ বা এইটো এটা বমিৰ বা এইটো টেংকি লৈ আহিছোঁ বমিৰ ইয়াতে দেখিছেনে কিমান কুঁৱলী মানে বহুত কুঁৱলী আহিছে মই ফ্লাছটো জ্বলাই যাওঁ নেকি না মোক দেখা নাপাব তাহলে দেখিছেনে জুই আহি আছে কুঁৱলীৰ মাজে মাজে ঠাণ্ডা দিনত আহিলে কেনেকুৱা হ'লে ইয়াতে চিপছ আছে খাব নেকি কোনোবাই জুই কেইবাৰ বমি কৰিলা তাৰপিছত ইয়াতো আমাৰ হ'ল ইয়াতে বহুত ফটো তুলিলোঁ কিবা কিবি ভিডিঅ' বনালোঁ তাৰপিছত আৰু আমি এতিয়া যাওঁ ভাবিলোঁ চেৰাপুঞ্জীৰ ফালে যাওঁ ইয়াত আৰু চালোঁ যিমানখিনি চাবলগীয়া আছিল আমি ইয়াৰ পৰা ওলাওঁ আৰু চেৰাপুঞ্জীলৈকে যাম এতিয়া এতিয়া আমি চেৰাপুঞ্জী যাম ইয়াতো একদম কিনকিনীয়া বৰষুণ বা কুঁৱলী মানে আছে আৰু মানে একদম ক্লিয়াৰ নহয় পৰিৱেশটো তাৰপিছত কিবাকৈ ক্লিয়াৰ পৰিৱেশ এটা দেখা পালোঁ আৰু বাপৰে ইমান ধুনীয়া দেখিছেনে লাইক অৰুণাচল প্ৰদেশো টাইপ এনেকুৱাই দেখিবাত এইটোও ভাল লাগিছে বাৰু এইটো পৰিৱেশো বৰ মজা বা দেখিছেনে মেঘবিলাক কিমান ওচৰৰ পৰা দেখা পায় ফাইনেলি আমি আহি পালোঁ চেৰাপুঞ্জী যাৰ কাৰণে ইমান টাইম ট্ৰেভেল কৰিলোঁ ইয়াত মাত ইমান পানীৰ মাত মানে ইয়াতে বৰ মানে পানীৰ মাত আৰু একদম কাণত পৰি থাকে আৰু ইয়াতৰ গা বেয়া লাগিছে দেখিছেনে তাৰপিছত ইয়াতে তিয়ঁহ বিক্ৰী কৰি আছিলে ইয়াত বেলেগ বেলেগ ফ্ৰুইটো আছিল বাৰু আনাৰসো আছিল মই ভাবিলোঁ তিয়ঁহ খালোঁ অলপমান ফ্ৰেছ হ'লোঁ তাৰপিছত এতিয়া যাম ইয়াতে ওচৰত যিটো ৱাটাৰফল আছে এলিফেণ্ট নহয় এইটো 7 ছিষ্টাৰ ৱাটাৰফল ইয়াত লোকেলি বেলেগ নামেৰেও জনা যায় সেই নামটো বাৰু মই ইয়াতে ডিছপ্লে কৰি দিম কাৰণ ইয়াৰ নামকেইটা বহুত টান হয় একচুৱেলি আই থিংক নংচিয়াং বুলি কয় আৰু এইটো 7 ছিষ্টাৰ ৱাটাৰফল এইকাৰণে কয় কাৰণ ইয়াতে 7টা ৱাটাৰফল আছে মানে সেইকাৰণে আৰু ইফালে বাংলাদেশ বৰ্ডাৰো আছে কাৰণ মেঘালয় বাংলাদেশৰ লগত সীমা শ্বেয়াৰ কৰে আছামৰ লগত সীমা শ্বেয়াৰ কৰে এনিৱেজ ইণ্টাৰনেশ্যনেল বৰ্ডাৰ বুলি ক'লে বাংলাদেশ হয় আৰু এইফালে ইহঁতেও আহি আছে আমাৰ পিছে পিছে চাবলৈ কাৰণ চবেই চাব আহিছে ন ফটোটো তুলিবই চবেই আৰু এতিয়া আমি তাই ভাবিলোঁ এতিয়া কি কৰোঁ ফটো চটো তুলিলৈ এইফালে চব আগবাঢ়ি আহিছে চাবলৈ এইটো ৱাটাৰফল ওচৰৰ পৰা মজা লাগে মানে এনেকুৱা লাগে কিবা গাখীৰ পৰি আছে নেকি এনেকুৱাকৈ চালোঁ ফটো চটো তুলিলোঁ আৰু কি ক'ম আৰু পৰিৱেশটো ধুনীয়াই অবভিয়াছলি মেঘালয় যেতিয়া অবভিয়াছলি ধুনীয়া হ'বই আৰু এইটো দেখিছেনে আমি কিবা কিবি কথা পাতি কিবা কথা পাতিলোঁ তাত কিবা খালোঁ তাৰপিছত ইমান ধুনীয়া এটা গান শুনিলোঁ ভাবিলোঁ সেইটোৱেকে বিচাৰি যাওঁ ক'ত গানটো মাৰি আছে আচাৰ কি কৰা ঘৰত আচাৰ নাই ঘৰতো আচাৰ নবনা বেম্বো শ্বুট এইফালে মাইনুই নিজৰ প্ৰিয়জনৰ কাৰণে বেম্বো শ্বুটৰ আচাৰ বিচাৰি আছে কি যে হ'ব
তাৰপিছত আহিলোঁ আমি মাউডনং পাৰ্ক ইয়াতেও কিবা কিবি চালোঁ এইফালে মানে মাইনুৱে আচাৰত দোকানে দোকানে সোমাই সোমাই চব আচাৰে চাই আছে মানে আৰু ইয়াতে আমি সেনেকৈ বেছি নাচালোঁ বস্তু আৰু ইয়াৰ পৰা গুচি আহিলোঁ আমি গৈ আছোঁ পিছফালে আৰু আগফালে কোন কোন আছে এইফালে মাইনুৱে মাকৈ খাব দিলে আৰু মাকৈটো বৰ টেষ্টি আছিলে তাতেই লোকেল ইয়াৰ মানে পাহাৰীয়া জেগা ন সেইকাৰণে ৰাস্তাবিলাক মানে বৰ সৰু ঠেক মানে হয় সেইকাৰণে মানে পটককৈ মানে ট্ৰেফিক লাগি যায় তথাপিও আমাৰ গুৱাহাটীতকৈ বহুত ডিচিপ্লিন আছে তাৰপিছত বা কি গান চলি আছিল মই কপি ৰাইটৰ কাৰণে ইয়াতে দিব নোৱাৰিলোঁ তাৰপিছত মই কিবা কৰি আছিলোঁ তাৰপিছত আমি ইয়াতে আহি পালোঁ মেঘালয়ৰ যিটো লেজিছলেটিভ এছেম্বলি আছে আৰু এইটো হয় সেইটো লেজিছলেটিভ এছেম্বলি তাৰপিছত এইটো হ'ল মেঘালয়ৰ টাউনখন মানে শ্বিলং টাউন বুলি ক'ম একচুৱেলি চৰি তো ইয়াতে বহুত ভিৰ বাৰু মানুহৰ ভিৰ আছে তাৰপিছত আমি ইয়াতে এইখিনি ধুনীয়া বাৰু তাৰপিছত আমি ভাবিলোঁ ইয়াতে আমি বহুত টাইম হ'ল ইয়াতে পাৰ্কিঙে পোৱা নাই গাড়ীখন থ'বলৈ মানে এতিয়া ৰখি আছোঁ এই গৰমত গেলা গৰম আৰু কি ক'ম আৰু মানে কি ক'ম বহুত দুখ হেভি দুখ এইফালে দেখিছোঁ মই চক খাই গৈছোঁ এইটো কি দেখা পালোঁ তাৰপিছত গম পাব এইটো মানুহ একচুৱেলি এইফালে মাইনুৰো অৱস্থা নোহোৱা হৈ গৈছে গৰমত আৰু বহুত গৰম মানে ইয়াতে আৰু কি ক'ম আৰু দিনটো ঘূৰি ফুৰি মানে আৰু ইচ্ছা নাই আৰু কিবাকৈ এইফালে মানে অকণমান হেৰি হৈছে মই মানে বহুত ভয় খাই গৈছিলোঁ দেখি তাৰপিছত ওলাই কিবাকৈ পালোঁ আমি পাৰ্কিং আৰু ওলালোঁ অকণমান ভাবিলোঁ অকণমান ফুৰোঁ এতিয়া আমি কাৰণ এতিয়াতো ইয়াৰ পিছততো আমি ঘৰত ওলাই যাবই লাগিব বেলেগ এক ইয়াত ইউনিক বুলিবলৈ একো নাই ফেঞ্চি বজাৰত যি পায় সেয়াই পায় খালি প্ৰাইচবিলাক ফেঞ্চি বজাৰতকৈ ডাবল আৰু বেছি তাতকৈ ফেঞ্চি বজাৰত কিনাই ভাল ইয়াতে কিয় কিনো এনেকৈ তথাপিও অকণমান ফুৰিলোঁ ফটো চটো তুলিলোঁ এয়াই কাম বেলেগনো কি আৰু তাৰপিছত এটা গছপুলি কিনি ল'লোঁ বাৰু সেইটো বিকজ নেচাৰৰ ওপৰত আমি গুৰুত্ব দিব লাগে এনভাইৰমেণ্টৰ ওপৰত যিমান পাৰোঁ প্লাণ্ট ৰুব লাগে তাৰপিছত আমি এইফালে একবাৰ ফুৰিব আহিলোঁ এয়া শ্বিলং যিটো চেণ্টাৰ পইণ্ট যিটো শ্বিলং কিন্তু গ'ল ভাল লাগিলে কেনেকুৱা লাগিল ভাল লাগিল মানে বেয়া লাগিল এতিয়া আমি শ্বিলঙক বাই বাই কৰিম আৰু টাটা বাই বাই কৰি পিনে আমি গ'লোঁ গাড়ীত উঠিবলৈ আৰু তাৰপিছত আমি এটা আইচক্ৰীম খালোঁ সেইটো ভিডিঅ'ত দেখা নহ'ল একচুৱেলি এইবিলাক মাৰ্কেট ভিতৰত মল টাইপ আছে তাতে সিফালেদি গ'লোঁ পাৰ্কিঙলৈ তাৰপিছত গাড়ীত উঠিলোঁ ভাল লাগিল দিনটো হেৰি কৰিলোঁ এতিয়া 10টা বাজিল মাজৰ বহুতখিনি টোপনি মাৰিলোঁ সেইকাৰণে ৰেকৰ্ডিং কৰা নহ'ল 10টা বজাত আহি ইয়াতে আমি আদাবাৰীত এখন হোটেলত সোমালোঁ ভাবিলোঁ কিবা অকণমান পেট পূজা কৰি লওঁ তাৰপিছত আৰু যি হয় দেখা যাব হয়নে নহয় এতিয়া মাইনুক কিমানটা বাজিছিল এতিয়া আমি ক'ত আছোঁ জালুকবাৰী ইয়াত বিছমিল্লা হোটেল বুলি আছে মছজিদ গলিটোত আৰু চবে আজিৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ